যোৱাকালি বহু মহিলাই অৰুণোদয়ৰ কাৰণে আবেদন কৰিছে। অৰুণোদয়ৰ কাৰণে আবেদন কৰক, মোৰ আপত্তি নাই, কিন্তু দেখা গৈছে যে তাত দুই এজন ধনী মানুহৰ মহিলাও এপ্লাই কৰিছে। মই তেওঁলোকক আহ্বান জনাম, যিহেতু এই অৰুণোদয়টো দুখীয়া মানুহৰ কাৰণে, অকল দুখীয়া মানুহখিনি আমি সহায় কৰিব লাগে যাৰ নেকি আমাৰ ইনকাম একেবাৰে নাই, আৰু যিহেতু ধনীখিনি লোৱা যায় তেতিয়া দুখীয়াখিনিৰ পৰাইতো তেওঁৰ মুখৰ পৰা কাঢ়ি লোৱা যায়। গোটেই অসমত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ তত্ত্বাৱধানত, আমাৰ সকলোৰে শ্ৰদ্ধা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তত্ত্বাৱধানত আমি বৰ্তমান অসমত 24,60,000 অৰুণোদয় আমাৰ ইতিমধ্যে আছিলে, যিসকল মহিলাই নেকি প্ৰত্যেক মাহতে 1,250 কৰি পাই আছিল। আমাৰ ৰাজ্যখনত পৰ্যায়ক্ৰমে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁ কৈছিলে যে পৰ্যায়ক্ৰমে অৰুণোদয় বেনিফিচিয়াৰীৰ সংখ্যা বঢ়াব, যিহেতু আমাৰ কিছু মহিলা আৰু পাবলগীয়া আছে, আৰু সেইটো নিৰ্বাচনৰ আগমুহূৰ্ততো যি লোকসভা নিৰ্বাচন হৈছিলে, এই লোকসভা নিৰ্বাচনৰ সময়তো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে অৰুণোদয় আকৌ দিয়া হ'ব। আজি দেখা গৈছে যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে গোটেই অসমত এটা লক্ষ্য ৰাখিছে যে আমাৰ 37,20,000 মহিলাই যাতে, ফেমিলিয়ে যাতে এই অৰুণোদয় পায়। ইয়াৰ অৰ্থ হ'ল যে আকৌ 12,60,000 নতুনকৈ অৰুণোদয় আকৌ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে দিয়াৰ ব্যৱস্থা কৰিছে। আমাৰ সমষ্টিত ইতিমধ্যে প্ৰায় 26,000 অৰুণোদয় ইতিমধ্যে হিতাধিকাৰী আছে, পাই আছে, আৰু এনেদৰে আমি 14,000-15,000, তাৰমানে প্ৰায় 40,000 অৰুণোদয় আমাৰ পলাশবাৰী সমষ্টিত বেনিফিচিয়াৰী থাকিব। আমাৰ লক্ষ্য এইটোৱে, আপোনালোকৰ চেনেলৰ জৰিয়তে আহ্বান জনাম, যিহেতু মই যোৱাকালি দেখিছোঁ যে বহুতো ধনী মানুহ কিছুমানে অৰুণোদয় বিচাৰে, আমাৰ উপলস্থিত কাৰ্যালয়ত যাতে আমি সহায় কৰিব পাৰোঁ, তেওঁলোকক বহুতে আবেদন দিছে মানে বিধায়কে সহায় কৰিব লাগে বুলি, কিন্তু দেখিছে ধনী মানুহ অৰুণোদয় বিচাৰে। মই আহ্বান জনাম যাতে আমি ধৰণৰ ধনী মানুহখিনি, যিহেতু আমাৰ এইটো আঁচনি একেবাৰে দুখীয়া মহিলাখিনিৰ কাৰণে হয়, তেওঁলোকক সকাহ দিবৰ কাৰণে হয়, যাতে আমি অকল যিখিনিয়ে পাবৰ যোগ্য দুখীয়া আমি সেইখিনিয়ে যাতে এপ্লাই কৰোঁ, তেতিয়াহ'লে নিশ্চয়কৈ যি আমাৰ 37,20,000 অৰুণোদয় অসমখনত দিব, মই ভাবোঁ যে প্ৰায়খিনি ফেমিলি এইবাৰ অৰুণোদয়ৰ জৰিয়তে সাঁৱৰি লোৱা হ'ব। আৰু আপোনালোকে সকলোৱে জ্ঞাত যে প্ৰত্যেক বছৰে প্ৰায় 5,000 অধিক কোটি টকা ইতিমধ্যে অৰুণোদয়ৰ নামত চৰকাৰে দিয়ে যাতে দুখীয়া মহিলাসকলে সকাহ পায়। আমাৰ পলাশবাৰী সমষ্টিতো আমি আহ্বান জনাম যাতে আপোনালোকে সাংবাদিকসকল বন্ধুসকলক আহ্বান জনাম যাতে যিখিনি প্ৰাপ্য তেওঁলোকক যাতে আপোনালোকে কোনোবাই এপ্লিকেশ্যন কৰিব নাজানিবও পাৰে, বহুতৰে ৰেচন কাৰ্ড নাই, আধাৰ কাৰ্ড নাই, তেওঁলোকে এপ্লাই কেনেকৈ কৰিব লাগে সেইটোও নাজানে, যাৰ ফলত নেকি ৰেচন কাৰ্ড কিছুমানৰ নাই হৈ উঠা। মই কিছুমান সভা সমিতিত লগ পাওঁ, তেওঁলোকক যিখিনি পাৰোঁ মই ওপৰৱালী অফিচত সহায় কৰাৰ ব্যৱস্থা কৰিছোঁ, কিন্তু আপোনালোকে আপোনালোকৰ ফালৰ পৰা তাত যদি কোনোবা তেনেকুৱা ব্যক্তি আছে যোনে, কিয়নো ৰেচন কাৰ্ড নহ'লে অৰুণোদয়, কিয়নো আধাৰ হ'লেহে ৰেচন কাৰ্ড হয়, ৰেচন কাৰ্ড হ'লে অৰুণোদয় হয়, তেতিয়াহে আইডেণ্টিফিকেশ্যন এটা প্ৰকৃত থাকে, সেইকাৰণে আপোনালোকৰো সহযোগিতা নিশ্চয়কৈ বিচাৰিছোঁ। আশা কৰিছোঁ পলাশবাৰী সমষ্টিত যাতে এইবাৰ আমি প্ৰায়খিনি মহিলা যিখিনি প্ৰাপ্য তেওঁলোকক যাতে আমি এই অৰুণোদয়ৰ জৰিয়তে তেওঁলোকক অন্তৰ্ভুক্ত কৰিব পাৰোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।